যিটো আৰম্ভ কৰি আছিলে তেওঁ হঠাৎ আমাৰ অকণমান যান্ত্ৰিক বিজুতি হৈছে। যি নহওক, মই জুপি পুনৰ তাই ছেমিনাৰখন প্ৰেজেণ্ট কৰিব কৈছোঁ আৰু জুপি প্ৰেজেণ্ট শেষ হোৱাৰ পিছতে মই ভাবিছোঁ তেজস্বিতা যদি প্ৰিপেয়াৰ হৈ আছে তেজস্বিতাই দিবা আৰু অনামিকা যদি প্ৰিপেয়াৰ হৈ আছে অনামিকাই দিবা। তোমালোকে মই ক'বলৈ ৰ'ব নালাগে, জুপি শেষ হ'ব তোমালোকে আৰম্ভ কৰিবা। ঠিক আছে, জুপি শেষ হোৱাৰ লগে লগে ইজনী আৰম্ভ কৰিবা আৰু একেলগে আমি ছেমিনাৰ সেইটো শেষ হোৱাৰ পিছত ডিছকাশ্যন কৰিম। হ'ব, শুনিছা চবেই? শুনিছোঁ। অঁ, গতিকে মই জুপি তোমাক আৰম্ভ কৰিবলৈ অনুৰোধ কৰিছোঁ। নমস্কাৰ, আজি মোৰ ছেমিনাৰৰ বিষয় হৈছে কেন্দ্ৰীয় লোকসেৱা আয়োগ। এই কেন্দ্ৰীয় লোকসেৱা আয়োগ হৈছে এক কেন্দ্ৰীয় সংস্থা যি ভাৰত চৰকাৰৰ উচ্চ পৰ্যায়ৰ বিষয়া বাছনি কৰিবলৈ আৰু চৰকাৰক এই বিষয়ে পৰামৰ্শ দিবলৈ এক আয়োগৰ আয়োগ গঠনৰ ব্যৱস্থা সংবিধানে প্ৰদান কৰিছে। ইয়াক কেন্দ্ৰীয় লোকসেৱা আয়োগ বুলি কোৱা হয়। স্বাধীনতাৰ পাছত 1950 চনৰ 26 জানুৱাৰীত এই আয়োগক সাংবিধানিক মৰ্যাদা প্ৰদান কৰা হয়। ভাৰতৰ ৰাষ্ট্ৰপতিয়ে আয়োগৰ সদস্য সংখ্যা আৰু কামৰ চৰ্ত নিৰ্ধাৰণ কৰিব পাৰে। ভাৰতৰ লোকসেৱা আয়োগৰ সদস্যসকল আৰু ইয়াৰ সভাপতিজনক ৰাষ্ট্ৰপতিয়ে প্ৰধানমন্ত্ৰীৰ পৰামৰ্শ অনুযায়ী নিযুক্তি দিয়ে। আয়োগৰ সদস্য সংখ্যা 6 জনৰ পৰা 8 জনৰ ভিতৰত থাকিব লাগিব আৰু সভাপতিকে ধৰি মুঠ 9 জন সদস্য থাকিব পাৰিব। কোনো সদস্যৰ বয়স 65 বছৰৰ অধিক হলে তেওঁ আয়োগৰ সদস্য হৈ থাকিব নোৱাৰিব। লোকসেৱা আয়োগৰ কাৰ্যকাল 6 বছৰ আৰু তেওঁলোকৰ 65 বছৰ বয়সলৈকে কাৰ্যনিৰ্বাহ কৰিব পাৰে। ভাৰতৰ সংবিধানৰ 317 নং অনুচ্ছেদ অনুসৰি লোকসেৱা আয়োগৰ সদস্যক ৰাষ্ট্ৰপতিয়ে অসদাচৰণৰ বাবে পদৰ পৰা অপসাৰণ কৰিব পাৰে। ভাৰতৰ কেন্দ্ৰীয় লোকসেৱা আয়োগৰ কিছুমান কাৰ্যাৱলীও আছে। এই কাৰ্যাৱলীসমূহ সংবিধানৰ 320 নং অনুচ্ছেদত উল্লেখ কৰা হৈছে। এই 320 নং অনুচ্ছেদ অনুসৰি লোকসেৱা আয়োগৰ কাৰ্য 2 ধৰণে বিভাজিত হয়, বাধ্যতামূলক আৰু প্ৰশাসনীয় আলোচনামূলক বা পৰামৰ্শমূলক। চৰকাৰক পৰামৰ্শ দিয়াৰ ক্ষেত্ৰত এই আয়োগে প্ৰৱেশন পদ্ধতি আৰু নীতি বিষয়ে সকলো দিশত চৰকাৰক পৰামৰ্শ দিব লাগে। পৰীক্ষা নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰতো কেন্দ্ৰীয় চৰকাৰৰ উচ্চপদস্থ বিষয়াসকলক হলে আয়োগৰ লিখিত আৰু পৰীক্ষা অনুষ্ঠিত কৰিব লাগে। এই পৰীক্ষাবিলাকৰ জৰুৰীকালীনভাৱে জুপি তুমি প্ৰেজেণ্ট কৰিব পাৰা। প্ৰাৰ্থীৰ সাক্ষাৎকাৰ গ্ৰহণ কৰাৰ ক্ষেত্ৰতো ভাৰত চৰকাৰে 1947ৰ পৰা 1948 চনত জৰুৰীকালীনভাৱে ভাৰত চৰকাৰৰ সেৱা আগবঢ়াবৰ বাবে প্ৰত্যক্ষ নিযুক্তি দিব লগা হৈছিল। যোগ্যতাৰ পৰামৰ্শদান ক্ষেত্ৰতো চাকৰি পদোন্নতিৰ বাবে আৰু এটা চাকৰিৰ পৰা আন এটা চাকৰিলৈ বদলিৰ বাবে প্ৰাৰ্থীৰ যোগ্যতাৰ মানদণ্ডৰ বিষয়ে চৰকাৰক পৰামৰ্শ দিব লাগে। শাস্তিমূলক ব্যৱস্থাৰ পৰামৰ্শৰ ক্ষেত্ৰতো অসামৰিক সেৱাৰ বিষয়াসকলৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিব লগা হলে আয়োগে চৰকাৰক পৰামৰ্শ দিব লাগে। বিষয়াসকলৰ আচৰণ বিধি প্ৰস্তুত কৰিব লাগে। সামৰণিত ক'ব পাৰোঁ, বৰ্তমান বিশ্বৰ প্ৰায় সকলো গণতান্ত্ৰিক দেশত অসামৰিক বা লোকসেৱা আয়োগ এক সাধাৰণ বৈশিষ্ট্য হৈ পৰিছে। এনে আয়োগে কিছুমান বাধ্যতামূলক আৰু কিছুমান পৰামৰ্শদান কাৰ্য সম্পাদন কৰিব লাগে। ভাৰতত লোকসেৱা আয়োগৰ মৰ্যাদা অধিক। ইয়াৰ কাৰণ হ'ল ভাৰতৰ লোকসেৱা আয়োগৰ আয়োগ সংবিধান স্বীকৃত আৰু সংবিধান প্ৰদত্ত। হ'ল, ঠিক আছে, জুপিক আমি ধন্যবাদ দিছো। ইয়াৰ পিছত পেপাৰ প্ৰেজেণ্ট কোনে কৰিব খুজিছে? তনুশ্ৰী কৰিব খুজিছে? তনুশ্ৰী, তোমাৰতো ইক' হৈ গৈছে, তুমি ভইচ দিয়া তোমাৰ চাইটো গম পালানে? আমি নেক্সট পেপাৰখন প্ৰেজেণ্ট কৰিবৰ কাৰণে মই অনামিকা বৰাক হেৰি কৰিছোঁ, অনুৰোধ কৰিছোঁ। এতিয়া পেপাৰ প্ৰেজেণ্ট কৰিব অনামিকা বৰাই। ঠিক আছে, নমস্কাৰ। আজি মোৰ ছেমিনাৰৰ বিষয়বস্তু হৈছে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিৰ ক্ষমতা আৰু কাৰ্যাৱলী। মই এই ছেমিনাৰ পেপাৰখন PPT বনাইছিলোঁ, এতিয়া দেখাই দিম ছাৰ দেই। ঠিক আছে, হ'ব।
সেমিনাৰত মই এড কৰিছোঁ কণ্টেণ্টৰ কণ্টেণ্ট পাৰ্টটো হৈছে এটা ইন্ট্ৰডাকশ্যন আছে মেথডলজি ছেকেণ্ডত থাৰ্ডত আছে দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া কোৱালিফিকেশ্যন টাৰ্মছ অফ অফিচ ৰিমুভেল অফ দ্য প্ৰেচিডেণ্ট চেলাৰী এলোৱেঞ্চ এটচেট্ৰা অথ টেকিং ইলেকশ্যন প্ৰচিডিউৰ অফ দ্য প্ৰেচিডেণ্ট স্পেচিয়েল প্ৰিভিলাইজেছ নাম্বাৰ 4 পইণ্টত আছে দ্য পাৱাৰ্ছ এণ্ড ফাংচন অফ দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া নাম্বাৰ 5 পইণ্ট কীৱৰ্ডছ অফ দ্য ছেমিনাৰ পেপাৰ নাম্বাৰ 6 কনক্লুজন এণ্ড 7 পইণ্ট ৰেফাৰেঞ্চ আমি জানো যে ভাৰতবৰ্ষ এখন সংসদীয় গণতান্ত্ৰিক ৰাষ্ট্ৰ সংসদীয় গণতন্ত্ৰত ৰাষ্ট্ৰপতি হৈছে প্ৰশাসনৰ নামমাত্ৰ কাৰ্যপালিকা এইমতে ৰাষ্ট্ৰপতিৰ নামতেই ভাৰতবৰ্ষ সমগ্ৰ প্ৰশাসন পৰিচালিত হয় ৰাষ্ট্ৰপতি বিভিন্ন কামত সহায় সহযোগিতা আৰু পৰামৰ্শ আগবঢ়াবৰ বাবে প্ৰধানমন্ত্ৰীৰ নেতৃত্বত এখন মন্ত্ৰী পৰিষদ থাকে সংবিধানৰ 42তম সংশোধনী মতে ৰাষ্ট্ৰপতিয়ে মন্ত্ৰী পৰিষদৰ পৰামৰ্শ মতে কাম কৰিবলৈ বাধ্য ছেকেণ্ড পইণ্ট মেথডলজি এই ইয়াত মানে আমি কি পদ্ধতিৰেনো ছেমিনাৰ পেপাৰখন বনাইছে তাৰ বিষয়ে আভাস আছে কিছুমান গৌণ তথ্য যেনে ইণ্টাৰনেট পাঠ্যপুথি প্ৰসংগ পুথি ইত্যাদি আঁত ধৰি এই ছেমিনাৰ পেপাৰখন উপস্থাপন কৰা হৈছে দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ভাৰতবৰ্ষৰ সংবিধানৰ 52নং অনুচ্ছেদ মতে ভাৰতৰ প্ৰশাসন ব্যৱস্থাৰ মুৰব্বী হিচাপে এজন ৰাষ্ট্ৰপতি থাকিব ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি প্ৰশাসন ব্যৱস্থাৰ নামমাত্ৰ কাৰ্যপালিকা প্ৰকৃত কাৰ্যপালিকা হৈছে প্ৰধানমন্ত্ৰীৰ নেতৃত্বাধীন মন্ত্ৰী পৰিষদ কোৱালিফিকেশ্যন অফ দ্য প্ৰেচিডেণ্ট সংবিধানৰ 58নং অনুচ্ছেদ মতে ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীজন ভাৰতীয় নাগৰিক হ'ব লাগিব দ্বিতীয়তে তেওঁ নিম্নতম বয়স 35 বছৰ হ'ব লাগিব তৃতীয়তে তেওঁ লোকসভাৰ সদস্য হোৱাৰ যোগ্যতা থাকিব লাগিব চতুৰ্থতে তেওঁ কেন্দ্ৰীয় বা ৰাজ্যিক চৰকাৰৰ অধীনত কোনো লাভজনক পদত অধিষ্ঠিত থাকিব নালাগিব আৰু পঞ্চমতে তেওঁ কেন্দ্ৰীয় বা ৰাজ্যিক বিধানমণ্ডলৰ সদস্য পদত থাকিব নালাগিব টাৰ্মছ অফ অফিচ ভাৰতবৰ্ষৰ সংবিধানৰ 56নং অনুচ্ছেদ মতে ৰাষ্ট্ৰপতিৰ কাৰ্যকাল 5 বছৰ কিন্তু তেওঁ কাৰ্যকাল সম্পূৰ্ণ হোৱাৰ আগতেও পদত্যাগ স্বেচ্ছাৰে পদত্যাগ কৰিব পাৰে বা দ্বিতীয়টো কাৰ্যকালৰ বাবেও প্ৰাৰ্থিত্ব আগবঢ়াব পাৰে ৰিমুভেল অফ দ্য প্ৰেচিডেণ্ট ৰাষ্ট্ৰপতি পদৰ তিনিটা কাৰণত শূন্য হ'ব পাৰে 1নম্বৰ হৈছে মৃত্যু দ্বিতীয়তে হৈছে পদত্যাগ আৰু তৃতীয়তে হৈছে অপসাৰণ অপসাৰণ পদ্ধতিত আমি মহাভিযোগ প্ৰস্তাৱৰ কথা উল্লেখ কৰিব পাৰোঁ সংবিধানৰ 61নং অনুচ্ছেদত মহাভিযোগ ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে মহাভিযোগ প্ৰস্তাৱ উপস্থাপনৰ বিষয়ে উল্লেখ আছে চতুৰ্থতে সংবিধানৰ মতে ৰাষ্ট্ৰপতিৰ দৰমহা ভাট্টা আদি সংসদে প্ৰণয়ন কৰিব পাৰে ইয়াৰ উপৰিও ৰাষ্ট্ৰপতিক বিনামূলীয়া থকা ঘৰ অতিথি আপ্যায়ন আৰু অন্যান্য খৰচৰ বাবদ ভাট্টা দিয়া হয় সংবিধানৰ 60নং অনুচ্ছেদ অনুযায়ী ৰাষ্ট্ৰপতিয়ে সংবিধান ৰক্ষাৰ নামত উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ ওচৰত শপত গ্ৰহণ কৰে ইয়াত মই ৰাষ্ট্ৰপতিৰ শপত বাক্যটো দেখাই দিছো আৰু ইলেকশ্যন প্ৰচিডিউৰ অফ দ্য প্ৰেচিডেণ্ট ভাৰতবৰ্ষৰ 54নং আৰু 55নং অনুচ্ছেদত ৰাষ্ট্ৰপতিৰ নিৰ্বাচনৰ বিষয়ে উল্লেখ আছে ৰাষ্ট্ৰপতিক নিৰ্বাচক মণ্ডলীৰ দ্বাৰা নিৰ্বাচিত কৰা হয় স্পেচিয়েল প্ৰিভিলাইজেছ অফ দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ৰাষ্ট্ৰপতিক কিছুমান আমাৰ ভাৰতবৰ্ষৰ সংবিধানে ৰাষ্ট্ৰপতিক কিছুমান বিশেষ অধিকাৰ প্ৰদান কৰিছে সেইসমূহৰ ভিতৰত 361নং অনুচ্ছেদ অনুযায়ী ৰাষ্ট্ৰপতিয়ে কিছুমান বিশেষ অধিকাৰ লাভ কৰে নাম্বাৰ 1 মহাভিযোগ প্ৰস্তাৱৰ বাহিৰে অন্য ক্ষেত্ৰত তেওঁ জবাবদিহি হ'ব নালাগে নাম্বাৰ 2 কাৰ্যকালত কোনো ফৌজদাৰী মোকদ্দমা তেওঁৰ বিৰুদ্ধে চলিব নোৱাৰিব নাম্বাৰ 3 কাৰ্যকালত আটক বা বন্দী কৰিব নোৱাৰিব তেওঁৰ নাম্বাৰ 4 তেওঁৰ বিৰুদ্ধে কোনো দেৱানী মোকদ্দমা চলিব নোৱাৰিব নেক্সট দ্য পাৱাৰ্ছ এণ্ড ফাংচন অফ দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ৰাষ্ট্ৰপতিৰ বিভিন্ন ক্ষমতা আৰু কাৰ্যাৱলী আমি দেখিবলৈ সংবিধানত উল্লেখ আছে তাৰ ভিতৰত আইন প্ৰণয়নিক ক্ষমতা তাৰপাছতে প্ৰশাসনীয় ক্ষমতা বিত্তীয় ক্ষমতা ন্যায়িক ক্ষমতা কূটনৈতিক ক্ষমতা মিলি সামৰিক ক্ষমতা জৰুৰীকালীন ক্ষমতা আৰু ক্ষমা বিষয়ক ক্ষমতা ইত্যাদি আইন প্ৰণয়নিক ক্ষমতাসমূহৰ সমূহৰ ভিতৰত তেওঁ সংসদলৈ সদস্য মনোনীত কৰিব পাৰে আইন প্ৰণয়ন প্ৰক্ৰিয়াত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব পাৰে সংবিধানৰ 87নং অনুচ্ছেদ অনুসৰি ৰাষ্ট্ৰপতিয়ে প্ৰত্যেক বছৰ আৰম্ভণিতে আৰু নিৰ্বাচনৰ পিছত সংসদৰ অধিৱেশন আহ্বান কৰিব পাৰে বা স্থগিত ৰাখিব পাৰে 84নং অনুচ্ছেদ অনুযায়ী ৰাষ্ট্ৰপতিয়ে উভয় সদনৰ যুটীয়া অধিৱেশনত ভাষণ দিব পাৰে
ৰাষ্ট্ৰপতি স্বাক্ষৰ অবিহনে কোনো বিধেয়ক আইনত পৰিণত নহয়। প্ৰয়োজন অনুসৰি ৰাষ্ট্ৰপতি অধ্যাদেশ জাৰি কৰিব পাৰে। নাম্বাৰ বি পইণ্ট এক্সিকিউটিভ এডমিনিষ্ট্ৰেটিভ পাৱাৰ। সংবিধানৰ 53 নং অনুচ্ছেদ মতে ৰাষ্ট্ৰৰ প্ৰশাসনীয় ক্ষমতা ৰাষ্ট্ৰপতিৰ হাতত ন্যস্ত থাকিব। 74 নং অনুচ্ছেদ অনুযায়ী ৰাষ্ট্ৰপতিয়ে প্ৰধানমন্ত্ৰীৰ নেতৃত্বাধীন মন্ত্ৰী পৰিষদৰ পৰামৰ্শমতে পৰিচালিত হ'ব পৰিচালিত কৰিব। ৰাষ্ট্ৰপতিয়ে প্ৰধানমন্ত্ৰীক নিযুক্তি প্ৰদান কৰে। প্ৰধানমন্ত্ৰীৰ পৰামৰ্শমতে তেওঁ মন্ত্ৰী পৰিষদৰ অন্যান্য মন্ত্ৰীসকলক নিযুক্তি দিয়ে। দেশৰ সকলোবোৰ উচ্চপদস্থ বিষয়াক ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে। বিত্তীয় ক্ষমতা হৈছে তেওঁৰ ৰাষ্ট্ৰপতিৰ সন্মতি অবিহনে কোনো বিত্তীয় বিধেয়ক সংসদত উত্থাপন কৰিব নোৱাৰি। নাম্বাৰ 4 জুডিচিয়েল পাৱাৰ। ৰাষ্ট্ৰপতিয়ে দোষী সাব্যস্ত হৈ থকা কোনো ব্যক্তিক মৃত্যুদণ্ডৰ আদেশৰ পৰা ব্যক্তিগতভাৱে ক্ষমা কৰিব পাৰে, নাইবা শাস্তি হ্ৰাস বা সাময়িকভাৱে স্থগিত ৰাখিব পাৰে। নাম্বাৰ 5 ডিপ্ল'মেটিক পাৱাৰ। ৰাষ্ট্ৰপতিয়ে কূটনৈতিক সম্পৰ্ক ৰক্ষাৰ বাবে ৰাষ্ট্ৰদূত হাই কমিশ্যনাৰ আদিক নিয়োগ কৰিব পাৰে। তেওঁ বিদেশী ৰাষ্ট্ৰৰ লগত কূটনৈতিক সম্পৰ্ক স্থাপন বা ছেট কৰিব পাৰে আৰু লগতে বিদেশী ৰাষ্ট্ৰৰ লগত চুক্তি সম্পাদন কৰিব পাৰে। আন্তৰ্জাতিক বিষয় ৰাষ্ট্ৰপতিয়ে ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰে। মিলিটাৰী পাৱাৰ। সামৰিক বাহিনীৰ মুৰব্বী হিচাপে ৰাষ্ট্ৰপতিয়ে প্ৰতিৰক্ষা বাহিনীৰ মুৰব্বীসকলক নিযুক্তি দিব পাৰে আৰু লগতে প্ৰয়োজন হ'লে অপসাৰণ কৰিব পাৰে। তেওঁ যুদ্ধ ঘোষণা কৰিব পাৰে। ৰাষ্ট্ৰপতিয়ে সামৰিক বাহিনীৰ লোকক সাহস আৰু বীৰত্বৰ কাৰণে পুৰস্কাৰো প্ৰদান কৰিব পাৰে। ইমাৰ্জেঞ্চি পাৱাৰ। ভাৰতবৰ্ষৰ সংবিধান অনুসৰি ৰাষ্ট্ৰপতিয়ে দেশৰ সংকটকালীন অৱস্থাত জৰুৰী অৱস্থা ঘোষণা কৰিব পাৰে। সংবিধানৰ 352 নং অনুচ্ছেদ মতে ৰাষ্ট্ৰপতিয়ে জাতীয় জৰুৰীকালীন অৱস্থা ঘোষণা কৰিব পাৰে। সংবিধান 356 নং অনুচ্ছেদ অনুযায়ী ৰাজ্যিক জৰুৰীকালীন অৱস্থা বা সাংবিধানিক সংকটে দেখা দিলে তেওঁ জৰুৰী অৱস্থা ঘোষণা কৰিব পাৰে আৰু 360 নং অনুচ্ছেদ অনুযায়ী ৰাষ্ট্ৰপতিয়ে বিত্তীয় জৰুৰীকালীন অৱস্থা ঘোষণা কৰিব পাৰে। পাৰ্ডনিং পাৱাৰ। ভাৰতীয় সংবিধানৰ 72 নং অনুচ্ছেদত ৰাষ্ট্ৰপতিৰ এই ক্ষমা বিষয়ক ক্ষমতাৰ বিষয়ে উল্লেখ আছে। এইমতে তেওঁ কিছুমান কাৰণত মানে ক্ষমা প্ৰদান কৰিব পাৰে। সামৰণিত আমি ক'ব পাৰোঁ যে দেশৰ প্ৰথমজন নাগৰিক তথা সাংবিধানিক মুৰব্বী হিচাপে ৰাষ্ট্ৰপতিয়ে দেশৰ সমগ্ৰ প্ৰশাসন ব্যৱস্থা সুচাৰুৰূপে পৰিচালনা কৰিব পাৰে। দেশৰ প্ৰশাসনীয় মুৰব্বী হিচাপে তেওঁ সংবিধান ৰক্ষা কৰা আইন প্ৰণয়ন কাৰ্যত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰাৰ লগতে জনগণৰ কল্যাণ সাধনত আত্মনিয়োগ কৰিব পাৰে। আৰু ইয়াৰ উপৰিও তেওঁ ৰাষ্ট্ৰপতিগৰাকীয়ে প্ৰধানমন্ত্ৰী আৰু মন্ত্ৰী পৰিষদৰ লগত সু সম্পৰ্ক বজাই ৰাখি উন্নয়ন প্ৰশাসন সঠিক ৰূপত পৰিচালিত হোৱাত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব লাগে। ভাৰতীয় প্ৰশাসন অধ্যয়নৰ ছাত্ৰ হিচাপে ক'ব পাৰোঁ যে ৰাষ্ট্ৰপতিগৰাকীয়ে তেওঁৰ কাৰ্যক্ষমতা সঠিক আৰু সঠিক শুদ্ধ আৰু নিকা ৰূপত প্ৰয়োগ কৰি প্ৰশাসন ব্যৱস্থাক অধিক ফলপ্ৰসূ কৰাত গুৰুত্বপূৰ্ণ অৱদান আগবঢ়ায়। ৰেফাৰেন্স ইণ্টাৰনেট ভাৰতীয় চৰকাৰৰ ৰাজনীতিৰ ভাৰতীয় প্ৰশাসন আদি। থেংক ইউ। ঠিক আছে, প্ৰথম চেষ্টা কৰিছা, গতিকে ভালেই হৈছে বুলি কৈছোঁ। এনেকৈ অনলাইন প্ৰেজেণ্ট কৰাটো এটা জটিল কাম, তথাপিতো চ'ৰ্চত ইণ্টাৰনেট বুলি নিদিয়ে, ইণ্টাৰনেটত এটা ৱেবছাইট থাকে, সেই ৱেবছাইটটো উল্লেখ কৰিব লাগে, তেতিয়া বেছি সুবিধা হয়। নেক্সট কোনে দিম বুলি ভাবিছা পেপাৰ? ৰিচা। ঠিক আছে, এতিয়া মই ৰিচাক মই পেপাৰ দিবৰ কাৰণে হেৰি কৰিম, তোমাক মই প্ৰেজেণ্টাৰ হিচাপে দিছোঁ, তুমি তোমাৰ পেপাৰখন প্ৰেজেণ্ট কৰিব পাৰা। ৰিচা আৰম্ভ কৰা। নমস্কাৰ, মই আজি মোৰ টপিকটো হৈছে ভাৰতীয় প্ৰশাসনৰ বৈশিষ্ট্য। ভাৰতীয় প্ৰশাসনৰ বিষয়ে আমি জনাৰ পূৰ্বে প্ৰশাসন মানে কি আমি জানি ল'ব লাগিব। প্ৰশাসন হৈছে চৰকাৰৰ কাৰ্যক্ষম অৱস্থাটোৱে হৈছে প্ৰশাসন। ভাৰতীয় প্ৰশাসনৰ জানিবলৈ হ'লে ভাৰতীয় প্ৰশাসনৰ বৈশিষ্ট্যসমূহৰ বিষয়ে আমি ভালদৰে জানি ল'ব লাগিব। আৰু মানুহে সমাজ পাতি বসবাস কৰিবলৈ লোৱাৰ পৰাই সমাজত কিছুমান সমস্যাৰ সন্মুখীন হৈছিলে আৰু সেই তেতিয়াই প্ৰশাসনৰ দৰে এক আহিলা বা ব্যৱস্থাৰ প্ৰয়োজনীয়তা অনুভৱ কৰিছিলে। আৰু কালক্ৰমত
এই প্রশাসন ব্যবস্থাই জনসাধারণৰ আৰু চৰকাৰৰ মানে জনসাধারণৰ আৰু ৰাষ্ট্ৰত বসবাস কৰা প্ৰত্যেকজন ব্যক্তিৰে সুবিধাসমূহৰ কাৰ্য সম্পাদন কৰিবলৈ ললে। বৰ্তমান গণতান্ত্ৰিক ৰাষ্ট্ৰ সংবিধানত যি লক্ষ্য সাধন কৰাৰ কথা উল্লেখ আছে, সেই লক্ষ্যত উপনীত হবৰ বাবে প্ৰশাসন হ'ল এক আহিলা বা পদ্ধতি। এতিয়া মই ভাৰতীয় প্ৰশাসনৰ বৈশিষ্ট্যসমূহৰ বিষয়ে ক'ব লৈছো। পৰিৱৰ্তনশীল আৰু নমনীয় প্ৰশাসন, স্বাধীনতাৰ পিছৰে পৰা বিকাশ আৰু সংস্কাৰৰ দিশত ভাৰতীয় প্ৰশাসনীয় ব্যৱস্থাত পৰিৱৰ্তন ঘটি আহিছে আৰু উন্নয়নশীল দেশ এখনৰ প্ৰয়োজনীয়তাৰ প্ৰতি লক্ষ্য ৰাখি ভাৰতীয় প্ৰশাসনীয় ব্যৱস্থা গঢ় দিয়া হৈছে। আৰু বৰ্তমান ভাৰতীয় প্ৰশাসনে ৰাজহুৱা সেৱা প্ৰদান, সমাজৰ বৈপ্লৱিক পৰিৱৰ্তন, আৰ্থ সামাজিক বিকাশৰ এক যন্ত্ৰ হৈ পৰিছে। বিকাশশীল প্ৰশাসন বিকাশৰ বাবে প্ৰশাসনক গঢ় দিয়া হৈছে আৰু ভাৰতে স্বাধীনতা লাভ কৰাৰ সময়ত আৰ্থিক, সামাজিক, অৰ্থনৈতিক, ৰাজনৈতিক আদি সকলো ক্ষেত্ৰতে পিছ পৰি আছিলে। এনে পিছপৰা পৰিৱেশক উন্নয়নমূলক আৰু বিকাশমূলক পৰিৱেশলৈ গঢ় দিয়াটো ভাৰতৰ প্ৰশাসনীয় ব্যৱস্থাৰ এটা প্ৰধান দায়িত্ব বা বৈশিষ্ট্য। বৰ্তমান প্ৰশাসনে জনসম্পৰ্ক ৰক্ষাৰ ক্ষেত্ৰত অত্যাধিক গুৰুত্ব দি জনসম্পৰ্ক ৰক্ষা কৰি বিকাশৰ দিশত আগবাঢ়িছে। প্ৰশাসনৰ নিৰপেক্ষতা হৈছে ভাৰতীয় প্ৰশাসনৰ আন এক বৈশিষ্ট্য। অসামৰিক বিষয়াসকলে ৰাজনৈতিক চিন্তাধাৰাৰ পৰা মুক্ত থাকিব লাগে আৰু তেওঁলোকে কোনো ৰাজনৈতিক সম্পৰ্ক ৰক্ষা কৰি কোনো ৰাজহুৱা কাম কাজত অংশগ্ৰহণ কৰিব নোৱাৰে বা কোনো দলীয় সম্পৰ্ক ৰক্ষা কৰি তেওঁলোকে প্ৰশাসনীয় বিষয়াসকলে চৰকাৰী নীতি কাৰ্যকৰী কৰিব নোৱাৰে। দায়িত্বশীল প্ৰশাসন স্বাধীন ভাৰতৰ প্ৰশাসনীয় ব্যৱস্থাৰ এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে দায়িত্বশীল প্ৰশাসন। প্ৰশাসনীয় ব্যৱস্থা জনসাধাৰণৰ ওচৰত দায়বদ্ধ, যিহেতু জনসাধাৰণেই সংসদৰ সদস্যসকলক জনসাধাৰণে নিৰ্বাচন কৰে, গতিকে প্ৰশাসন জনসাধাৰণৰ ওচৰত দায়বদ্ধ। আইনৰ চাৰিবেৰৰ মাজত প্ৰশাসনে কাৰ্য সম্পাদন কৰিব লাগে আৰু স্বেচ্ছাচাৰীভাৱে কোনেও কাম কৰিব নোৱাৰে। প্ৰশাসনে আইন কৰিলে বিচাৰালয়ে নিৰ্ধাৰণ কৰে। কোনোবাই আইনৰ বাহিৰত কাম কৰিলে বিচাৰালয়ে এনে কাৰ্যক আইন ভংগকাৰী কাৰ্য বুলি ঘোষণা কৰে। ইয়াৰ উপৰি প্ৰস্তাৱনা অনুসৰি প্ৰশাসনীয় ব্যৱস্থাত কেইটামান নীতি মানি চলিব লাগে, সেইকেইটা হৈছে ন্যায়, সমতা, স্বতন্ত্ৰতা আৰু ভাতৃত্ববোধ। সংৰক্ষিত ব্যৱস্থা হৈছে ভাৰতীয় প্ৰশাসনৰ আন এক বৈশিষ্ট্য। অনুসূচিত জাতি, অনুসূচিত জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ লোকসকলক উপযুক্ত প্ৰতিনিধি আৰু ভাৰতৰ অসামৰিক হাত এনে শ্ৰেণীৰ লোকৰ বাবে আসন সংৰক্ষণৰ ব্যৱস্থা আছে আৰু দুৰ্বল পিছপৰা শ্ৰেণীৰ লোকসকলক প্ৰশাসনীয় ব্যৱস্থাত মানে অংশগ্ৰহণ কৰাৰ পৰা বঞ্চিত নকৰিবৰ বাবে এনে সংস্কৰণৰ মানে ব্যৱস্থা কৰা হৈছে। আৰু সাধাৰণ বৃত্তিধাৰীৰ বিশেষজ্ঞ প্ৰশাসনীয় ব্যৱস্থা স্বাধীনতাৰ পিছত চৰকাৰ আৰু চৰকাৰৰ কামৰ প্ৰকৃতি পৰিৱৰ্তন, নতুন নতুন প্ৰযুক্তিবিদ্যাৰ আৱিৰ্ভাৱৰ কাৰণে অসামৰিক সেৱাত বিশেষজ্ঞ লোকক আৰু কাৰিকৰী জ্ঞান থকা লোকক প্ৰশাসনত নিযুক্তি দিছে। আৰু বৰ্তমান চৰকাৰে কেৱল সাধাৰণ বৃত্তিধাৰী লোককে নিযুক্তি নিদিয়ে, প্ৰশাসনত বৈজ্ঞানিক, আইনজ্ঞ আৰু কৃষি বিশেষজ্ঞ আদি বিভিন্ন লোকক প্ৰশাসনত নিযুক্তি দিয়ে। মই কনক্লুজন সামৰণিত ক'ব পাৰি যে ভাৰতে সন্মুখীন হোৱা প্ৰত্যাহ্বান আৰু জনসাধাৰণৰ বিভিন্ন আশা আকাংক্ষা আৰু আধুনিকতাৰ প্ৰয়োজনত ভাৰতীয় প্ৰশাসনীয় ব্যৱস্থাক অধিক গণতান্ত্ৰিক আৰু জনমুখী কৰি গঢ় দিছে। ঠিকে আছে, মই শুনা পাইছো ৰিচা, গতিকে ভালকে কৈছা, ঠিকে আছে, আৰু আলোচনা কৰিব লাগিব এইটো ওপৰত, আমি চাম কেনেকে আগবাঢ়িব পৰা যায়। আৰু কাৰোবাৰ আছেনে আজি পেপাৰ দিব পৰাকে? আৰু কোনোবা থাকিল নেকি? কৰবীয়া দিলে, পাপৰীয়া দিলে, ৱাচিমাই দিলে, বিদ্যুতে দিলে, অনামিকা হ'ল, ৰিচা হ'ল, আজি এই মুহূৰ্তত আঠজনে এক্টিভ হৈ আছে, গতিকে আঠজনৰ পেপাৰ ইতিমধ্যে প্ৰেজেণ্ট হৈছে। দেন নেক্সট আমি অহা